মানুহ কেনেকৈ ইমান ডাবল ফেস হ'ব পাৰে? আই কান্ট বিলিভ। আমাৰ ঘৰলৈ একেলগে দুটাকৈ ভাল খবৰ আহিল। আইতাই UPSC পাছ কৰিলে আৰু মোৰো ভাল খবৰটো আহিল, নহয়নে আইতা? নাৰীক সন্মান কৰিব নজনা মানুহে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰি একো লাভ নাই। আচৰিত হ'বলগীয়া কি হ'ল? মোক ক্ষমা কৰি দিবা, আম টোটেলি চেঞ্জ। অংগীকাৰ আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত।